Hello everyone, my name is Roy. Welcome to my channel RoysArtyCrafty. So in this video we'll be writing a poem and we'll be using a bold font. So let's start the video. This video আমি এটা কবিতা লিখিম আৰু bold font style try কৰিম আৰু discuss কৰিম কেনেকৈ improve কৰা যায়. So let's start the video. Here example of কবিতা লেখা হ'ব আৰু style যেটো হ'ব লিখাৰ এটো হ'ব bold font style try কৰা হ'ব এটো example of লাইনৰ মাজত যিমান স্পেচ থাকে হে আধাতকে বেছি সাইজৰ হাইটৰ আখৰবোৰ style ইউজ কৰা হৈছে এটো সাইজ হাফ বা আধা সাইজৰ আখৰো ট্ৰাই কৰা যাব bold fontত আৰু bold font ট্ৰাই কৰাটো বা লিখতে কলমৰ টিপটো যদি 1 mm তকৈ ডাঙৰ হয় তো খুবই ভাল আৰু মিনিমাম 1 mm হলে খুবই ভাল আৰু bold font লিখতে গোটেইটা আখৰ যাতে একে সাইজত একে শেপত লিখা হয় একে শেপ একে সাইজ এক্সাম্পল আমি যে স্টাইল কৰো ডিজাইন কৰো হেতু এভয়েড কৰি এক্সাক্ট কেৱল আখৰটোৰ শেপ বা সাইজত লিখিবলৈ ট্ৰাই কৰিলে ভাল হয় bold fontত স্পেশালি আৰু ইংৰাজীত দুটা টার্ম ইউজ হয় এটো হল সেরিফ আৰু sans serif তো serif টু হল যেতিয়া এটা ডেকোরেটিভ স্ট্রোক বা স্টাইল বা এটা ডিজাইন আমি আখৰটো শেষ হোৱাৰ পিছত যদি মানে লগাই দিও হেতু হল serif আৰু যদি একো স্টাইল নহকে আখৰ লিখা হয় এটো হল sans serif তো এই bold fontত sans serif ফর্মুলা ইউজ কৰা হ'ব কোনো স্টাইল নথকা এক্সাক্ট শেপ বা এক্সাক্ট যেটো সাইজ হয় আখৰৰ হেতু কেৱল লিখা হয় bold fontত আৰু এটো এক্সাম্পলত প্ৰ্যাকটিছৰ কাৰণে ডাবল লাইনস বা দুটা লাইন থকা বহি ইউজ কৰা হৈছে আৰু ব্যাকগ্ৰাউণ্ডত গ্ৰাফ আছে তো হেতু আকৌ বেসিক এক্সাক্ট সাইজ কারেক্ট হৈছে না এটো গম পোৱা যাব কিন্তু এটা ফুল এক্সাম্পল হ'ব এভিনিউ লিখতে হস্ৰটো লাষ্টৰ যেটো হস্ৰ হেতু সাইজটো সৰু হৈ গল তো এনেকা সৰু হ'ব না লাগিব যাতে গোটেইটা আখৰ একে সাইজৰ থাকে হেতু যাতে ভালকে মন কৰা হয় আৰু bold fontত লিখতে যেতিয়া ঘুৰণীয়া টাইপৰ শেপৰ আখৰৰ স্টার্ট হ'ব হেতু যাতে গোলটো মানে স্পেস না থাকে এক্সাম্পল দন্ত ন যেটো স্টার্ট হয় যত স্টার্ট তলৰ পৰা স্টার্ট হয় বা অটো লিখতে যেতিয়া স্টার্ট হয় এটো ঘুৰণীয়াটো ডট হিচাপে যদি দেখা যায় bold fontত এনেকা ভাল দেখা যায় এক্সাম্পল আৰু ত লিখতে যেতিয়া ঘুৰণীয়া থাকে এই তটো যাতে ফুল হয় বা ইংকেৰে এটো গতে ভৰ্তি ফুল হৈ থাকে
আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থ্যাংক ইউ ভেৰি মাছ।